বন্ধু সকল, ইয়াত চাব পাৰিছে আজি আমাৰ পুখুৰীত জাল পাতিছোঁ মাছ মাৰিবৰ কাৰণে। আপোনালোকে চাই থাকক। মানে কথাটো হ'ল যে নদীৰ পানী বহুত বাঢ়ি আছে আৰু বৰষুণো বহুত দি আছে, সেইকাৰণে পুখুৰীত মানে পানীও বেছি হৈ আছে। মানে মাছবিলাক যিমান মাছ আছে মাছবিলাক মানে ছুটি যোৱা টাইম হ'ল, আৰু সেইকাৰণে ভাবিছোঁ যে আমি ইয়াৰ পুখুৰীত জাল পাতি মাছ মাৰি থওঁ। এইবিলাক কিন্তু আমাৰ এই চাৰি থোৱা মাছ নহয়, এইবিলাক মানে বানপানীৰ টাইমত নিজে নিজে মাছবিলাক এই পুখুৰীত আটকি যায়। সেইবিলাক বহুত মাছ আছে, এতিয়া ভাবিছোঁ বেকাৰ মাছবিলাক যাব, সেইকাৰণে আমি ভাবিছোঁ যে জাল পাতি মাছবোৰ মাৰোঁ। আৰু কথা হ'ল যে এইটো পুখুৰীত মানে বহুত মাগুৰ মাছ আছে। মানে যোৱাবাৰ বানপানীত যোৱাবাৰ নহয় এইবাৰে বানপানীত আমাৰ ওচৰৰে এটা নহয় দুটা পুখুৰী মানে পানী ভৰ্তি হৈ গৈছিল, সেইকাৰণে মাছবিলাক গোটেই ওলাই গৈছে। মাগুৰ মাছ চাৰিছিল, সেইবিলাক মাগুৰ মাছে মানে আমাৰ ওচৰে পাঁজৰে যিমান সৰু সৰু পুখুৰী আছে সেইবিলাকত যাই মানে আছে আৰু। সেইকাৰণে ভাবিছোঁ যে মাগুৰবিলাক মাৰোঁ বেকাৰ, নহ'লে আমাৰ পুখুৰীৰ পৰা গুচি যাব। চ' সেইকাৰণে জাল পাতিছোঁ। আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। বন্ধুসকল, প্ৰায় আমাৰ জাল ভালেখিনি উঠা হ'ল, কিন্তু এতিয়ালৈকে এটা মাছ লগা নাই। চ' চাই থাকক কি হয়। মাছটো লাগিছে গেৰেণ্টি দি ক'ব পাৰিম, কাৰণ পুখুৰীৰ মাছ এইবিলাক জাল পাতিলে লাগে, য'তে লাগে মানে দুটা তিনিটাকৈ একেবাৰে লাগি যায়। চ' চাই থাকক। আৰু মাগুৰ এটা পাইছোঁ, কিন্তু তেতিয়া মই ভিডিঅ' কৰিব পৰা নাছিলোঁ। আপোনালোকক শেষত দেখাই আছোঁ ভিডিঅ'ত, ডাঙৰ আছে এইবিলাক পুখুৰীৰ মাগুৰ মাছ, বহুত ডাঙৰ ডাঙৰ 2-3 কেজিমান হৈছে এতিয়ালৈকে। চ' চাই থাকক, যিয়ে নহওক পুখুৰীৰ মাছ বহুত দিন নদীৰ মাছ দেখালোঁ আপোনালোকক, নদীত ইলিচ মাছ মাৰি। যদি ভিডিঅ'বিলাক চোৱা নাই আপোনালোকে এতিয়াই চাই ল'ব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে এতিয়াই ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ মই সদায় মাছৰ ভিডিঅ' আপোনালোকক দেখাব চেষ্টা কৰোঁ। চ' আশা কৰিছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ' কেনেকুৱা হৈছে লাইক কৰি কমেণ্ট কৰি অলপ জনাব কেনেকুৱা হৈছে ভিডিঅ'বোৰ। চ' যিয়ে নহওক আপোনালোকে ভিডিঅ'টো চাই থাকক। এইটো পুখুৰীতে মানে মই বৰশী দিওঁ, ইয়াৰ আগত মই দুটা ভিডিঅ' দিছোঁ, চাব পাৰিব মানে কিমান বৰশী দি মাছ মাৰিছোঁ। মানে কি ক'ম আৰু, বহুত ধুনীয়া লাগিছিল বৰশী, মানে পাতাল লগালগ মাছ লাগে এনেকুৱা মাছ আছিল। চ' এইবিলাক মাছ যদি বানপানীত গুচি যায় চ' অলপ বেয়া লাগিব, মই যিহেতু মাছ থকা পুখুৰী। চ' যোনে যোনে ভিডিঅ'বোৰ চোৱা নাই এতিয়াই চাই ল'ব। Thank you.
আৰু বন্ধুসকল, প্লিজ আপোনালোকে সৰু সুৰা ক্ৰিয়েটৰক অলপ ছাপোৰ্ট কৰিব। আপোনালোকে ছাপোৰ্ট নকৰিলে কোনোৱে মানে আগবাঢ়িব নোৱাৰিব। আপোনালোকে যদি সকলো এয়া চাওক, কথা কৈ থকাতে থকাতে এটা বৰালি মাছৰ পোৱালি এটা আহি গ'ল, এয়া চাওক, একদম জিন্দা। কৈছিলোঁ না, এইটো পুখুৰীত মানে অকল যে মাগুৰ মাছ আছে তেনেকুৱা কথা নহয়, এইবিলাক বেলেগ ধৰণৰ মাছ বহুত আছে। এইটো এটা বৰালি মাছ লাগিল। আৰু পাতিম জাল যদি মাছ পাওঁ তেনেহ'লে, আৰু ভিডিঅ' কৰিম, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। চ' আৰু কথাটো হ'ল যে আপোনালোকে অলপ ছাপোৰ্ট কৰিব, চেনেলটো অলপ ছাবস্ক্ৰাইব কৰি থ'ব। আৰু সেইটো অলপ আগত কৈছিলোঁ যে এটা মাগুৰ মাছ পাইছিলোঁ, এইটো চাওক, বহুত ডাঙৰ মাছ। এইবিলাক মাগুৰ মাছ বহুত আছে পুখুৰীত। চ' যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগ পাই আছোঁ আকৌ এটা ভিডিঅ'ত।